প্ৰিয় দৰ্শক বন্ধুসকল নমস্কাৰ। ইতিমধ্যে আমি ইয়াত উপস্থিত হৈছোঁ। আমাৰ উদ্দেশ্য হৈছে আমি এটা ড্ৰোন লৈছোঁ। আজি ড্ৰোনৰ পৰা কেমেৰা শ্বুট কৰিম। প্ৰথমবাৰ ড্ৰোন আমি উৰাম। ইয়াৰ ড্ৰোন আমাৰ হাতত আছে। কি নাম? বিজয় দাস আমাৰ লগত আছে। ইয়াৰ ড্ৰোন আপোনালোকে চাই আছে। আমি এতিয়া ড্ৰোনৰ আমাৰ যিবিলাক ভিডিঅ' হ'ব অলপ আমি ড্ৰোনেৰে শ্বুট কৰিম। ঠিক আছে। আমাৰ লগত আছে ভাইটি। কি নাম? মোৰ নাম নিখিল সোনা। ইয়াৰ নাম কৈ দিয়া। মোৰ নাম দীপক ভূমি। ইয়াৰ ভাইটি আছে। কি নাম তোমাৰ? মোৰ নাম নিতিন সোনা। নিতিন সোনা। আৰু কোন আছে? মোৰ নাম অভিনৱ তেতিয়াহ'লে প্ৰিয় দৰ্শক বন্ধুসকল ভিডিঅ'টো চাই থাকিব। আমি ড্ৰোন প্ৰথমবাৰ উৰাম। আমি ইমান এটা ভালকৈ নাজানো। প্ৰথমবাৰ শিকিছো ন, শিকিম আৰু। ঠিক আছে দৰ্শক বন্ধুসকল চাই থাকক। আমাৰ ড্ৰোন ছেটিং কৰিম। ভিডিঅ'ত আছে ছেটিং কৰি দেখুৱাব আপোনালোকক। ছেটিং চলি আছে। ছেটিং ইয়াৰ আমি গাৰ্ডবিলাক লগাই ল'লোঁ। গাৰ্ডবিলাক লগাইছোঁ। গাৰ্ডবিলাক লগোৱাটো প্ৰয়োজন, কাৰণ যিবিলাক ইয়াৰ মানে ফেন থাকে, ইয়াৰ বেটাৰী, এইটো বেটাৰী কানেকশ্যন আমি লগোৱালোঁ। এতিয়া আমি প্ৰথমতে ড্ৰোনটো এনেকৈ থ'ম। কেমেৰা আগফালে থাকিব। এই চব ব্লিংকিং কৰা দেখা পাইছে আপোনালোকে। লাইট আপোনালোকে দেখা পাইছে। লাইট ব্লিংকিং হৈ আছে। ব্লিংকিং হৈ আছে লাইট। এতিয়া আমি টেক অভাৰ কৰিম। ওপৰলৈ কেনেকৈ যাব সেইটো দেখুৱাব। প্ৰথমতে উৰাই চাম আমি। ইয়াত টিটিত হৈছে। কানেকশ্যন হ'লনে? এতিয়া আপোনালোকে দেখিলে ব্লিংকিং বন্ধ হ'ল। Slowly, yeah, drone. Slowly. Yeah, slowly. Good. Good. It's ঠিক আছে. Good. Wow. বঢ়িয়া শট। গুড। এয়া আমাৰ ড্ৰোন উৰি আছে। প্ৰথমবাৰৰ বাবে আমি প্ৰেক্টিচ কৰিছোঁ। আমাৰ ড্ৰোন উৰি আছে আৰু বিজয় দাস কণ্ট্ৰল কৰি আছে। চব আমাৰ ভাইটিহঁতে চাবলৈ আহিছে। এতিয়াৰ পৰা আমাৰ ভিডিঅ'বিলাক ড্ৰোনৰ যোগেদি শ্বট হ'ব। প্ৰিয় দৰ্শক বন্ধুসকল, আজিৰ পৰা আপোনালোকে ড্ৰোনৰ যোগেদি আমাৰ ভিডিঅ'বিলাক চাবলৈ পাব। ছাবস্ক্ৰাইব কৰা নাই হ'লে আমাৰ চেনেলটো কৰি থ'ব। এইটো লাইক কৰি দিব। কষ্ট কৰি আছোঁ। চাওক শিকিলে অকণমান শিকিছে। লেণ্ডিং হৈছে।